Namo Namo Narayana Devahi Disara Kinchiteka Kripamukha Karanarayana Nijakarme Gotijanma Houkajathatatha ভক্তিবাদ, সাম্যবাদ, মানৱতাবাদেৰে জগত জ্যোতিময় কৰি তোলা নিশকটীয়া খিনকাই আধ্যাত্মিক সাহিত্য সংস্কৃতিৰ ভঁৰালটো সোণগুটিৰে উপচাই দিয়া পৰমগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অভয় চৰণলৈ আমি কোটি কোটিবাৰ সেৱা নিবেদন কৰিছোঁ। মাধৱ মহাপুৰুষৰ লিখনিৰে চাৰি বেদ শিৰোমণি মাজে জাকৰি চৰণ বিকাশ সুহি দেৱক কৈলি কলিকো শংকৰ দেৱ প্ৰকাশ। চাৰিও বেদৰ যিজন শিৰোমণি, চাৰিও বেদত যাৰ চৰণ বিকাশ হৈ আছে, সেই অনন্তকোটি ব্ৰহ্মাণ্ডৰ অধিকাৰী ভগৱান কৃষ্ণক আৰু ভগৱান কৃষ্ণৰ নামৰ লগত অৱনিশি চাৰি বেদ বিচাৰি, দিনে ৰাতিয়ে বেদ বেদাংগ বিচাৰি এই পৰম তত্ত্ব প্ৰদান কৰা মহাপুৰুষজনাৰ চৰণলৈ পুনশ্চ আমি কোটি কোটিবাৰ সেৱা নিবেদন কৰিছোঁ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে অনন্তকোটি ব্ৰহ্মাণ্ডৰ অধিকাৰী ভগৱান কৃষ্ণক হৃদয়তে উপলব্ধি কৰিবৰ কাৰণে বহু ধন টকা পইচা ঐশ্বৰ্য বিভূতি খৰচ নকৰাকৈও সেই ঈশ্বৰ সত্তাক উপলব্ধি কৰিব পাৰিম বুলি কৈছে। তে মহাপুৰুষে উল্লেখ কৰিছে যে মুখে বুলি বাকলাগে ৰামকৃষ্ণ মাত্ৰ, তেবেশে হুৱয় নৰে বৈকুণ্ঠৰ পাত্ৰ। এই কলিযুগৰ যুগ ধৰ্ম যে ভগৱন্তৰ কথা শ্ৰৱণ কৰিব লাগে আৰু ঈশ্বৰৰ জন্ম কৰ্মাদি লীলা কীৰ্তন কৰিব লাগে, অৰ্থাৎ শ্ৰৱণ কীৰ্তনৰ মাধ্যমেৰে আমি চতুৰ্বৰ্গ সাধন কৰি মানৱত্বৰ পৰা দেৱত্ব আৰু দেৱত্বৰ পৰা ব্ৰহ্মত্বৰ শাৰীলৈ যাব পাৰোঁ, ইহকালৰ শান্তি আৰু পৰকালৰ গতি লাভ কৰিব পাৰোঁ। আৰু ভগৱন্তক ভজিবৰ কাৰণে উচ্চ নিচ কোলা বগা চুতবৰ ধনী দুখীয়া কোনো কথা নাই। নমো নমো মধু মূৰ মহাহৰি অন্তযুয়ুত্তময়াতি হুৱে যা কস্মৰি। ভাগৱতৰ প্ৰথম স্কন্ধৰ প্ৰথম অধ্যায়তে কৈছে যে অন্তযু উত্তম আতি হুৱে যা কস্মৰি, যাৰ নাম লৈ আমি প্ৰত্যেকেই তৰি যাব পাৰিম। সেইকাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাক বিশেষকৈ এটা কথা স্পষ্ট কৰি দিছে যে তুমি গছৰ গুৰিত পানী ঢালা, ডালপাতত পানী ঢালি লাভ নাই। কৃষ্ণক পূজিলে পূজা সমস্তৰে হয়, পৃথকে পূজিলে পূজা কেহো নাপাৱয়। সৃষ্টি স্থিতি প্ৰলয়ৰ কাৰণ একমাত্ৰ ভগৱান কৃষ্ণ, যিটো কৃষ্ণই যিটো কথা কৃষ্ণই গীতাটো অৰ্জুনক স্পষ্ট কৰি কৈছে, অহং সবস্য প্ৰভাৱে মুক্ত সৰ্বং প্ৰবৰ্ততে ইতিমধ্বা ভজন্তে মাংবুধা ভাৱ শমন বিতাং। হেৰা অৰ্জুন, এই বিশেষ কথাটো তুমি জানিলে আৰু এই বিশ্ব ব্ৰহ্মাণ্ডত বেছি কথা জানিবলগীয়া নাথাকে। সেই কথাটোৱে হৈছে অৰ্থাৎ মইহে আছোঁ, মইহে আছিলোঁ আৰু মইহে থাকিম। যিটো কথা মহাপুৰুষ শংকৰদেৱে ভক্তি ৰত্নাকৰত কৈছে যে নানাবিধ জন্তুৰ আশ্ৰয় খোজ যত সমস্ত লুকাই যেন হস্তিৰ খোজত ইটো বিশ্ব চৰাচৰ জানা সেহি মতে হুৱে লীন একমাত্ৰ ঈশ্বৰ কৃষ্ণতে। যেনেকৈ বহু জীৱ জন্তু আছে, সমস্ত জীৱ জন্তুৰ খোজবিলাক
হাতীৰ খোজত লুকাই যায়, ঠিক তেনেকৈ ইটো বিশ্ব চৰাচৰ জানা সেহিমতে হোৱে লীন একমাত্ৰ ঈশ্বৰ কৃষ্ণতে। আমি দেখি থকা এই বিশ্ব ব্ৰহ্মাণ্ড মহাপ্ৰলয়ৰ পাছত ভগৱন্ততেই লীন যায়, যিটো কৃষ্ণই যশোদাক দেখুৱাৰ চলাৰে গোটেই জগতৰ নৰনাৰীসকললৈ এই বাৰ্তাটো প্ৰেৰণ কৰিলে, তুলিলাহা হামি যশোদাৰ পিয়া স্তন গৰ্ভতে দেখিলা দেৱী শ্ৰদ্ধেয় ভুৱন, যে দুগ্ধপান কৰি থাকোঁতে যেতিয়া হামি মাৰি দিলে ভগৱান কৃষ্ণই, তেতিয়া যশোদাই শ্ৰদ্ধ ভুৱন কৃষ্ণৰ মুখতেই দেখা পালে, অৰ্থাৎ আমি ভগৱন্ততে আছোঁ আৰু ভগৱন্ত আমাত আছে। সেইকাৰণে বেদস্তুতিত স্পষ্ট কৰি দিলে, অ তুমি সত্য ব্ৰহ্ম তোমাত প্ৰকাশে জগত ইটো অসন্ত জগততে সদা তুমি উপ্ৰকাশা অন্তজামী ভগৱন্ত তোমাক তো প্ৰকাশে ইটো জগতখন আৰু তুমিও জগততে বিৰাজমান হৈ আছা। সেয়েহে কি পালোঁ বাপ বান্ধৱ আই মাতৃসকল, উঠোঁতে বহোঁতে খাওঁতে শোওঁতে শয়নে সপোনে সদায় ঈশ্বৰৰ নাম লৈ থাকিব আৰু ঈশ্বৰৰ কথা শুনিব। আমি সঁচাকৈ সেই পৰম গুৰু শংকৰদেৱক এই অসম ভূমিত যে গুৰুৰূপে পালোঁ আমি মহাভাগ্যৱান, যিহেতু ভাৰতত জন্ম লাভ কৰাটোৱে মহাভাগ্য বুলি কৈছে। কোটি কোটি জন্ম অন্তৰে যাহাৰ আছে মহাপুণ্য ৰাখি শিশি কদাচিত মনুষ্য হোৱয় ভাৰত ভূমিত আহি। দশম স্কন্ধ ভাগৱতত স্বয়ং ভগৱন্তই কৈছে যে গুৰুৰূপে মই এখে দেখাওঁ উপদেশ সংসাৰ সাগৰে তৰে নাহি কিছু ক্লেশ, যে গুৰুৰূপে ময়ে সকলো উপদেশ বোলে দেখুৱাওঁ। দশম স্কন্ধত এই কথাটো স্পষ্ট কৰিছে। এই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছে যে গুৰুজনাৰ দৰে সৰ্বতোমুখী প্ৰতিভাৰ গৰাকী সেই সময়ত কিয় আজিৰ পৃথিৱীটো ওলাবনে নাই তাৰ সন্দেহ। গুৰুজনা একেধাৰে ধৰ্মৰ প্ৰৱৰ্তক, দাৰ্শনিক, তেওঁ বিদগ্ধ পণ্ডিত, তেওঁ সমাজ সংগঠক, নতুন সংস্কৃতিৰ স্ৰষ্টা, তেওঁ নিজেই নাট্যকাৰ, নাটকীয় কাৰিকৰী উদ্ভাৱক, নাটকৰ প্ৰযোজক, পৰিচালক, অভিনেতা, সংগীতৰ এটা ধাৰাৰ প্ৰৱৰ্তক, গীত আৰু সুৰ ৰচনাত সিদ্ধহস্ত, নতুন নৃত্যভংগীৰ পৰিকল্পনা দিওঁতা আৰু তেওঁ নিজেই নৃত্য বিশাৰদ, নতুন নতুন ধৰণৰ বাদ্য বাজনা, খোলতাল, ভুলতাল, ভোৰতাল আদিৰ স্ৰষ্টা। পৰমগুৰু শংকৰদেৱৰ বিষয়ে সাহিত্যিক ডিম্বেশ্বৰ নেওগদেৱে কৈছে, বেলিৰ পোহৰক যেনেকৈ আমি বেলিৰ পৰা পৃথক কৰিব নোৱাৰোঁ, শংকৰদেৱকো অসমীয়া সমাজৰ পৰা আমি কোনোকালে পৃথক কৰিব নোৱাৰোঁ। ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱে কৈছে যে কাৰ্যৰ সমষ্টিয়ে এজন মানুহৰ জীৱন চৰিত্ৰ, সেই জীৱন চৰিত্ৰ পৰমগুৰু শংকৰদেৱে ইমান দীঘলীয়াকৈ ৰচনা কৰিলে আমালৈ একো বাকী থৈ যোৱা নাই। এতিয়া আমাক লাগে চকু যাৰ দ্বাৰা আমি সেই বিস্তৃত জীৱনী পঢ়িব পাৰোঁ, লাগে মগজু আৰু বুদ্ধিৰ বিকাশ যাৰ দ্বাৰা আমি পৰমগুৰু শংকৰদেৱক উপলব্ধি কৰিব পাৰোঁ। ডক্টৰ প্ৰফুল্ল দত্ত গোস্বামীদেৱে শংকৰদেৱৰ বিষয়ে কৈছে, এই বিদ্ৰোহী লেখকজনৰ সৰহ সংখ্যক লিখনিৰ বিষয়বস্তু হ'ল বহু লোকৰ মাজত থকা নাপায় নুচুবি দেৱালখন গুচাই এখন সংহতিপূৰ্ণ ভৱিষ্যৎমুখী সমাজ গঢ়াৰ পূৰ্ণ চেষ্টা। অগ্নিকবি কমলাকান্ত ভট্টাচাৰ্যই কৈছে যে আজি 500 বছৰ পাৰেই হৈ গ'ল কিন্তু অসমে মহাপুৰুষ শংকৰদেৱক চিনি নাপালে। জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ অন্যতম হেমচন্দ্ৰ গোস্বামীদেৱে কৈছে, সেই গুণেই শংকৰদেৱ এফালে সকলোৰে হৃদয়ত ধৰ্মৰ ভাৱ স্থাপন কৰিব পাৰিলে, আকৌ এফালে সমাজত চলি থকা কুসংস্কাৰবিলাক দূৰ কৰিলে, আকৌ এফালে অসমীয়া সাহিত্যক উপজাই ডাঙৰ দীঘল কৰি মূৰ দঙা কৰি থিয় কৰিলে। সেইকাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আমাৰ অসমীয়া সমাজৰ অৱতাৰী মহাপুৰুষ। অসম সাহিত্য সভাৰ প্ৰথম সভাপতি পদ্মনাথ গোহাঁই বৰুৱাদেৱে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আধ্যাত্মিক সাহিত্য সংস্কৃতিৰ প্ৰতি দৃষ্টি নিক্ষেপ কৰি কৈছে যে এই যুগতেই অসমীয়া সাহিত্যই পুনশ্চি ধৰি জগতৰ সাহিত্য কাননত এটি উজ্জ্বল নক্ষত্ৰৰ দীপ্তিৰে দীপ্তিমান হৈছিল। ক্ষণজন্মা মহাপুৰুষ শংকৰদেৱৰ উদ্ভৱেই অসমীয়া সাহিত্যৰ শ্ৰীবৃদ্ধিৰ আচল কাৰণ। অসমীয়া মনীষাৰ প্ৰতিভু বাণীকান্ত কাকতিদেৱে মহাপুৰুষজনাৰ বিষয়ে কৈছে,
যে বহু দেৱতাৰ মাজত প্ৰধান দেৱতাৰ সন্ধান দান, বহু সত্যৰ ভিতৰত সনাতন সত্যৰ উপলব্ধিৰ প্ৰতি সামাজিক চেতনা জাগৰণ, এই দুটা মহাপুৰুষৰ বিশেষ দান। জাতিৰ পিতা মহাত্মা গান্ধীয়ে মহাপুৰুষ শংকৰদেৱৰ বিষয়ে কৈছে, মই যি ৰামৰাজ্য প্ৰতিষ্ঠাৰ কথা ভাবিছিলোঁ সেয়া 500 বছৰ আগতেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে প্ৰতিষ্ঠা কৰিলে। মহাৰাষ্ট্ৰৰ পৰা বিনোৱা ভাৱে বহু ৰাজ্য ঘূৰি ঘূৰি অসম ভূমিত যেতিয়া প্ৰৱেশ কৰিলে, এসপ্তাহ থাকিম বুলি আহিছিল আৰু এসপ্তাহৰ 6 নম্বৰ দিনটোত এখন ভিতৰুৱা গাঁৱত গৈ পেলাই তেওঁ এঘৰ গৃহস্থিত এজন খেতিয়কে মহাপুৰুষ মাধৱদেৱৰ এজনা নামঘোষা দিহাঘোষা তাল লৈ গাবলৈ আৰম্ভ কৰিছিল। সন্ধিয়া সময়ত কি গাইছিল সেই খেতিয়কজনে? কৰুণাময় ৰাম, কৰুণাময় কৰিও কৃপা যেন উচিত। মহাপুৰুষ মাধৱদেৱৰ এই দিহা ঘোষাজনা শুনি বিনোৱাভাৱে আচৰিত হৈ গ'ল। ইমান নিস্বাৰ্থ সেৱা, কৰুণাময় ৰাম কৰুণাময় কৰিও কিবা যেন উচিত হয়, হে প্ৰভু দয়াময়, মোৰ কাৰণে যেনেধৰণে যি কৰ্ম কৰিলে ভাল হয় সেই কৃপাই তুমি কৰা। এই নিস্বাৰ্থ সেৱা, এই নিস্বাৰ্থ ভাৱনাৰ আঁত ধৰি মহাৰাষ্ট্ৰৰ বিনোৱা ভাৱে অসমত 2 মাহ দিন থাকি গ'ল আৰু মহাপুৰুষ দুজনাৰ বিষয়ে অধ্যয়ন কৰিলে। 2 মাহৰ পাছত যেতিয়া মহাৰাষ্ট্ৰলৈ পুনৰ ঘূৰি গ'ল, মহাৰাষ্ট্ৰত ঘূৰি গৈ নিজৰ শিষ্যক ক'লে যে মই বহু ৰাজ্য ভ্ৰমণ কৰিলোঁ কিন্তু অসম ভূমিত 2 জন লোকক লগ পালোঁ। বোলে কোন কোন সেইকেইজন? বোলে এজনে লিখে লিখনিৰ শেষত নিজকে মূৰুখমূৰ্তি বুলি, আৰু এজনে লিখে কিংকৰ বুলি। এতিয়া শিষ্যজনে বিনয়ভাৱে সুধিছে, গুৰুদেৱ বুজা নাই, ভালকৈ বুজাই দিয়ক। ৰসিকতাৰে বিনয়ভাৱে শিষ্যজনক কৈছিল যে এজন মূৰুখমতী আৰু এজন লিখনিৰ শেষত এজনে কিংকৰ বুলি লিখে। বোলে কাৰ কথা কৈছে গুৰুদেৱ? এতিয়া বিনয়ভাৱে কৈছে, শংকৰ মাধৱ সদৃশ লোক ৰবি তলে নাই, নহ'ব নুপজীৱ আউৰ দুনাই। ৰবি তলে মানে সূৰ্যৰ তলে, শংকৰ মাধৱদেৱৰ দৰে লোক বোলে সূৰ্যৰ তলত নাই আৰু নহ'ব বুলি কৈছে। পৰমগুৰু শংকৰদেৱৰ শিক্ষাগুৰু মহেন্দ্ৰ কণ্ডলীয়ে শংকৰদেৱৰ দ্বাৰা অভিনীত 7 দিন 7 ৰাতি অংকীয়া ভাওনা চিহ্ন যাত্ৰা ভাওনা দৰ্শন কৰাৰ পাছত তাৰ 5 দিনা 10,000 লোকৰ সন্মুখত মহেন্দ্ৰ কণ্ডলীয়ে স্পষ্ট কৰিছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক পৰমগুৰুৰ আসনত আসনস্থ কৰাইছে। শুনিও কষৰ্বজন মুহুৰ বচন, শংকৰ দেৱত মই পঢ়িলোঁ শৰণ, উদ্ধ বাহু কৰি মই কৰোঁ অংগীকাৰ, শংকৰতে পৰে গুৰু নাহিকে আমাৰ। কি পালোঁ বাপ বান্ধৱ আই মাতৃসৱ? মহাপুৰুষ শংকৰদেৱৰ বিষয়ে কৈ শেষ নহয়, আমি 2 আষাৰ বক্তব্য আগবঢ়ালোঁ। শেষত আমি এইটোৱে কথা ক'ব বিচাৰোঁ যে যুগ ধৰ্ম সাপেক্ষে আপুনি মিয়াদুকলা দৰৱ খালে আপোনাৰ ৰোগৰ পৰা ৰোগমুক্ত হয়তো হ'ব নোৱাৰিব। সেইকাৰণে আমাৰ যুগ ধৰ্ম কি? এই কলিযুগত আমি ঈশ্বৰৰ কথা শুনিব লাগে আৰু ঈশ্বৰৰ গুণ গাব লাগে। আপুনি দিনটোত ৰত্নাৱলীত আমাৰ মহাপুৰুষ মাধৱদেৱে উল্লেখ কৰিছে, একক্ষণ মানে কথা শুনে মাধৱৰ, হোৱায় সফলতাৰ আয়ু সিদিনৰ। আপুনি দিনটোত এক ক্ষণো যদি কৃষ্ণৰ কথা শুনিছে তেতিয়াহ'লে আপোনাৰ দিনটো সফল বুলি কৈছে। আপুনি কৰ্মসূত্ৰে য'তেই নাথাকক কিয়, উঠোঁতে বহোঁতে খাওঁতে শোওঁতে শয়নে সপোনে ব্ৰজধামৰ গোপ গোপীসকলৰ দৰে আপুনি ঈশ্বৰৰ নাম লৈ থাকক থাকক। আপুনি য'তেই ঈশ্বৰৰ নাম লৈ থাকিব সেই ঠায়ে আপোনাৰ কাৰণে নিৰ্গুণ স্থান হ'ব, সেই স্থানেই আপোনাৰ কাৰণে দ্বিতীয় বৈকুণ্ঠপুৰী হ'ব, আৰু সেই স্থানেই হৈ যাব আপোনাৰ শান্তিৰ মূল কাৰণ। আপুনি য'তেই থাকে ব্ৰজধামৰ গোপ গোপীসকলৰ আৰ্হিটো লওক, আৰ্হিটো লওক। ব্ৰজধামৰ গোপ গোপীসকলে কি কৰিছিলে? শতপত বিকশিত ভমৰাউৰাই ব্ৰজবধূ দধিমঠে
তোৱা গুণ গাই। উঠোঁতে বহোঁতে খাওঁতে শোঁতে শয়নে সপোনে ব্ৰজধামৰ গোপগোপীসকলে ঈশ্বৰৰ নাম লৈ আছিল, যাৰ কাৰণে তেওঁলোকে ভগৱন্তৰ একান্ত ভক্তাৰ স্থান পাই গ'ল। শেষত সবাৰ চৰণলৈ আমি সেৱা নিবেদন কৰিছোঁ, ভালে থাকক, সুস্বাস্থ্য উজ্জ্বল ভৱিষ্যত কামনা কৰি জয় গুৰু শংকৰ কৃষ্ণ।